নিশা দেৱীৰ কবিতা পিৰালি চুকৰ সখী। পিৰালি চুকত ফুলি ৰোৱা কথনাজোপা দেখি আলহীয়ে ক'লে, এই ফুলজোপা কেলেনো ৰাখিছে ইয়াত? ৰূপৰস গোন্ধহীন অহেতুক ফুল, পোক পৰুৱা আৰু সাপৰ বাস। অ' মোৰ নজহা নপমা খং অভিমানহীন কথনা ফুল, তোমাক ৰোৱা দেখোন মনত নপৰে মোৰ। শুকান বতৰ বুলি তোমাৰ গুৰিত পানী অকণ ঢলাও মনত নপৰে কাহানিও। তথাপিও পাতফুল সৰি নিদাঘৰ কোনো নিষ্ঠুৰ দিনত সৰ্বশ্ৰান্ত হৈ লঠঙা হৈ ৰোৱাও মনত নপৰে। এনে লাগে চকুৰ কোণত চিৰদিন তুমি সৰু সৰু বগা ফুলকেইটিৰে ডাঠ সেউজীয়া চাদৰ এখন হৈ হাঁহি হাঁহি যেন কৈছা, মই আছো, ফুলি ৰম মই চিৰদিন। কোনো পক্ষীৰ ঠোঁটত নে বিষ্ঠাত নে বৰদৈচিলাৰ দুৰন্ত আচলত ধৰি কত দূৰ বাট অতিক্ৰম কৰি অতিথি হৈ নামিছা তুমি মোৰ পিৰালি চুকত। কণমানি গুটিৰ খোলাত সামৰি আনিছা অলেখ শুভ্ৰ ফুল আৰু সেউজীয়া পাতৰ অদেখা সপোন। সেউজপাত মেলিবলৈ পানীৰ অপেক্ষাত আকাশৰ পিনে চাই দুখ ভাগৰত লালকাল দিছা। বৰষুণৰ প্ৰথমটো টোপাল সৰু নহৰোতে মান অভিমান টোপনি ভাগৰ এৰি পলকতে সলাইছা সেউজীয়া সাজ। অ' মোৰ নজহা নপমা খং অভিমানহীন কথনা ফুল, বাৰীৰ চুকত বাহনি তলত জিকাৰ ঢাপত পুখুৰী পাৰত বা পথৰ দাঁতিত কোনো আপডাল নোহোৱাকৈ বতৰ অবতৰ কেলৈ নুফুলি ৰোৱা তুমি? পূজা বুলিলেই বিয়া বুলিলেই বগা ফুলৰ মালা লাগিব বুলি হাহাকাৰ লাগিলেই নত শিৰে তুমি নিজৰ সেউজ আচল মেলি কতজনক পৰিত্ৰাণ কৰা। মন্দিৰৰ প্ৰাংগণত তুমি ফুলি ৰৈছা বাবেই সুশোভিত হৈছে মন্দিৰ দেৱতাৰ ডিঙি প্ৰতিদিন। পথৰ কাষত গৰাকীবিহীন তোমাৰ বাবেই সঁচা সঁচা যেন লাগি পকি উঠিছে শিশুহঁতৰ পুতলাৰ দৰা কইনাৰ বিয়া। কোনে কয় তুমি ৰূপৰস গোন্ধহীন অহেতুক ফুল? কপৌ ফুল খোপাত গুজি বহাগৰ ৰাগীত কেতিয়ালৈ মুতলীয়া হ'ম মই? বা নাৰ্জী ফুলৰ উষ্ম হালধিয়াই কিমান দিনলৈ উমাল কৰি ৰাখিব মোৰ হৃদয়ৰ শীত? শৰতৰ শেৱালিৰ সুবাসেৰে আমোলমোল জোনাকেও ভাগৰায় আজিকালি মোক। অ' মোৰ পিৰালি চুকৰ সখী, মোৰ প্ৰিয় কথনা ফুল, তোমাৰ স্বাৰ্থ অভিমানহীন অস্তিত্বক মই আত্মাৰ নিৰ্মোহ উৎসৱ বুলি চিৰদিন উদযাপন কৰিম। তোমাৰ কাষত বহি আওৰাম মই নিস্বাৰ্থ নিৰাবেগ নিৰ্বাণৰ পাঠ। পোক পৰুৱা কিম্বা সাপৰ লগত মিতিৰালি কৰি তুমি শিকোৱাৰ দৰে শিকি যাম মই স্বাৰ্থহীন ভালপোৱাৰ অবিনাশী গান, স্বাৰ্থহীন ভালপোৱাৰ অবিনাশী গান।